হ্যালো বলক, আজি বনাম পনীৰ পপকর্ন। আৰু তাৰ বাবে মই লৈছোঁ কেইপিচমান পনীৰ আৰু কৰ্ণফ্লোৰ। আৰু কৰ্ণফ্লোৰৰ লগত মই অকণমান দিছোঁ বেচন। কৰ্ণফ্লোৰটো এইকাৰণেই দিওঁ যাতে বস্তুখিনি অকণমান ক্ৰিস্পি হয়। আৰু তাত মই দিছোঁ নিমখ, হালধি আৰু জিৰা। আৰু গোটেইখিনি মই প্ৰথম মিক্স কৰি লৈছোঁ। তাত মই দিছোঁ অকণমান পানী আৰু এইখিনি আৰু মিক্স কৰিছোঁ। আৰু তাৰপিছত মই কেৰাহীত তেল দি অকণমান গৰম হ'ব দিছোঁ। তাৰপিছত তাত মই পনীৰৰ কিউবকেইটা পেলাই দিছোঁ আৰু তেলত এনেকৈ ফ্ৰাই কৰি লৈছোঁ। লগত পিঁয়াজো দিছোঁ আৰু পিঁয়াজৰ পিচটো মই ডাঙৰকৈ লৈছোঁ, তেতিয়া খাই বেছি ভাল লাগে। আৰু মই গাৰ্নিছৰ বাবে লৈছোঁ টমেটো, কেচাপ আৰু মেয়নিজ। আপোনালোকেও ভাল পায়নে এনেকৈ টমেটো, কেচাপ আৰু মেয়নিজ জনাবচোন। আৰু তেতিয়া এইখিনি নুমুৱাই হোৱাৰ পিছত মই মেয়নিজ আৰু টমেটো কেচাপ দি দিছোঁ। এয়া মোৰ পনীৰ পপকৰ্ণ ৰেডি। বলক মা আৰু ভাগিনক টেষ্ট কৰক।